gentlemen, this is Dreamwave Studio presents Bonajuti Kautinder's Hopunor Rong. Can we have a huge round of applause? And the shoot begins towards the winter of this year. Aru Lagodema producer and director Bonajuti Kautinder, aru script by Pranav Kumar Bormon. Ever take it away, Hat Sapuri Hobo again? হয় আজি এটা খুব ভাল দিন প্ৰথমতে মই এটা কথা কম যে বৰ্তমান সময়ত এনেকৈ বহুতো প্ৰযোজক আগবাঢ়ি আহিছে আমাৰ উদ্যোগটোৰ বাবে এইটো খুব ভাল চাইন আৰু সেয়েহে মই প্ৰথমতে বনজ্যোতি দাক ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতৰ আজি এটা খুব আমাৰ সকলোৰে বাবে এটা খুব বিশেষ দিন ড্ৰিম ৱেভ ষ্টুডিঅ'জ বুলি এটা প্ৰডাকশ্যন হাউচ লঞ্চ হৈছে লগতে তেখেতৰ চিনেমাৰ নাম লঞ্চ হৈছে চিনেমা অসমীয়া চিনেমা লগতে কেলেণ্ডাৰখনো লঞ্চ হৈছে আৰু শেষত আমাৰ এটি গীত হালধীয়া পক্ষী বুলি খুব ভাল লাগিছে গীতটি খুব আমি সময়টো কম আছিলে কিন্তু বহুত কষ্ট কৰিছোঁ দাদাক দাদাই মানে যেনেকৈ তেওঁ ভিজন এটা ভিজুৱেলাইজ কৰিছিলে গীতটি এনেকুৱা হ'ব লাগিব তেনেকুৱা হ'ব লাগিব এইখিনিতে মই কৈ লওঁ যে যিসকল প্ৰযোজক থাকে যেতিয়া ইনভল্ভ হয় খুব ভাল লাগে কাৰণ যিসকল ইনভলভমেণ্ট নেদেখুৱাই বা বেলেগ ধৰণে কেৱল ফাইনেন্সটোহে দিয়ে সেইটো ফাইনেন্সৰহে হয় আচলতে প্ৰডিউচাৰ হ'ব নোৱাৰে গতিকে তেখেতৰ সেই প্ৰফেচনেলি যিটো তেওঁ ডিল কৰিছে আমাৰ লগত প্ৰতিটো ক্ষেত্ৰতে সকলো কথাত যে এইটো গীত এনেকুৱা কৰিব বিচাৰে এনেকুৱা কৰাচোন দীপলিনা ভাল লাগিব চাগে চ' সেই ইনভলভমেণ্টটো খুব ভাল পাইছোঁ আমাৰ গোটেই টীমটোৱে পাপলু অংশুৰাজ আৰু লগতে খুব সৰু এতিয়া 21 বছৰ হৈছে চাগে ষ্টেনিয়াম বুলি মিউজিক ডিৰেকশ্যন তেখেতে কৰিছে গতিকে গীতটি সকলোৱে ভাল পোৱা বুলি কৈছে আৰু এটা খুব ভাল দিন আজি সকলোৰে ফালৰ পৰা আমি আশীৰ্বাদ বিচাৰিছোঁ যাতে গীতটি মানুহে খুব ভাল খুব ভালকৈ আদৰি লয় লগতে ড্ৰিম ৱেভ ষ্টুডিঅ'জ খুব সোনকালে মানে ভালকৈ লঞ্চ যিহেতু হৈছে খুব সোনকালে চিনেমাখন আহিব সকলোৱে আদৰি ল'ব বুলি আমি আশা কৰিছোঁ বৰ্তমান মই এখন অসমীয়া চিনেমাত আচলতে শ্বুটিং আমাৰ চলি আছে অভিমন্যু বুলি ইতিমধ্যে দৰ্শকে গম পাইছে শ্বুটিং আমাৰ শেষ হ'বই হৈছে শেষৰ পাছতে মই অকণমান বিহুৰ আচলতে আখৰাৰ আমি আৰম্ভ কৰিম এইবছৰ কেইবাটাও দিশত আচলতে আমি নতুনত্ব আনিবলৈ চেষ্টা কৰিছোঁ কেইবাটাও গীত আহি আছে কাইলৈ যিহেতু ভেলেণ্টাইনছ ডে মোৰ এখন এলবাম আহি আছে ভেলেণ্টাইনছ ডে স্পেচিয়েল হিচাপে নামটো ৰসিকা বুলি চাৰিটা ভাষাৰ গীত থাকিব তাত সেই গীত সেইখিনি দৰ্শকৰ কাৰণে এতিয়া বৰ্তমান লৈ আহিছোঁ বাকী বিহুৰ কাৰণে অকণমান সময় আছে তেতিয়ালৈ আৰু কি বহুত ছাৰপ্ৰাইজেছ আছে কি ওলাই বা হয় হয় নাই ভেলেণ্টাইনছ ডে আচলতে মই ভাবোঁ যে ভালেই লাগে দেখোন মানে বহুতে কয় যে কিয় ভেলেণ্টাইন ডে লাগে ময়ো আগতে কৈছিলোঁ ভেলেণ্টাইন ডে এটা বিশেষ দিন কিয়নো দৰকাৰ হয় কিন্তু মই ভাবোঁ যে ইমান নেগেটিভিটিৰ মাজত যেতিয়া আমি এটা দিন আৰু পাই যাওঁ এটা অজুহাত পাই যাওঁ কাৰোবাক ভাল পাওঁ বুলি ক'বলৈ ৱাই নট গতিকে লেটছ চেলিব্ৰেট ভেলেণ্টাইন